তো বন্ধুসকল, হঠাৎ এই নিউজটো পাই গ'লোঁ আৰু তেতিয়া বহুত বেয়া লাগিল মনটো। আৰু সেইটোৱে ভাবি মই নিউজটো কনফাৰ্ম হয়নে নহয়, মানে সঁচা হয়নে নহয় মই তাকে জানিবলৈ এই VIP থকা চিনেমা হলটোলৈ আহিলোঁ আৰু ইয়াতে গৈ কনফাৰ্ম কৰি লওঁ যে সঁচাকৈ ফিল্মখন বেন কৰিল নেকি। তো বলক, এই এটা নিউজ পাইছিলোঁ এইখন হেৰি বেন, মানে বেন হৈছে নেকি দিয়া নাই নেকি? কথাটো আছে মানে টিকেট মানে এজনে বুক কৰিছিলে আগতে, নহ'ব নেকি এইটো? আচ্ছা, মানে নিউজটো সঁচাই ন? আচ্ছা আচ্ছা, এতিয়া কি লাগিছে আৰু? স্পাইডাৰমেনখন আছে ন, এইখন লগাইছে আজি? প্ৰাইচ কেইটকা টিকেটৰ? 152 তাৰমানে ৰঘুপতি নহয় আৰু এতিয়া ন? বহুত বুক কৰিছিলে ন টিকেট কৰিছিলে? আচ্ছা, তো বন্ধুসকল, আপোনালোকে নিশ্চয় শুনিলে যে ৰঘুপতিখন বেন কৰিছে, এতিয়া চিনেমাখনত লগাব দিয়া নাই। আৰু এইটো কিমান দিনলৈকে সেইখিনি বিশেষ একো নাজানো, যেতিয়ালৈ আপডেট পাম নিশ্চয় আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আৰু এইটো VIPৰ এটা চিনেমা হল হয় আৰু ইয়াতে মই লাইভ আহি কথাটো মানে সুধি চালোঁ আৰু, যিহেতু নিউজ চেনেলত কেতিয়াবা ফেক নিউজো আহি যায়, তো তাৰ কাৰণে জাষ্ট চিনেমা হলত আহি কনফাৰ্ম কৰিলোঁ। তো এয়াই আৰু।